Hi friends, এই আপোনালোকে দেখো বলা পাইছে আই লাভ ত্রিপুরা লিখা আছে আপোনালোকে তাৰ পৰা এটা অনুমান কৰিব পাৰিছে যে মই ত্রিপুৰাৰ কোনবাৰ জাগাৰ কথা কম হয় মই ত্রিপুৰাৰ আগৰত থকা এখন পার্কৰ কথা কবলৈ গৈ আছো এই পার্কখনৰ ভিতৰত কি আছে আৰু পার্কখন কেনেকুৱা হয় আপোনাক তাকে দেখাবলৈ গৈ আছো আপোনালোকে আহক এই ভিডিওটো সম্পূৰ্ণ চাওক তেতিয়া অলপ জানিব পাৰিব যে পার্কখনৰ ভিতৰত কি আছে আমি পার্কখনৰ সোমাবলৈ প্ৰথমতে যাব লাগিব টিকেট কাউণ্টাৰলৈ এইটো হি টিকেট কাউণ্টাৰ হয়তো ভিতৰত লাইটৰ ব্যৱস্থা নাই সেয়াবে তেওঁ মোবাইলৰ ফ্লেশ চলাই আমাক টিকেট দি আছে সেয়া আমাক টিকেট তেওঁ দিলে আৰু এই দুজন কোন হয় মই লাষ্টত ক'ম এইটো হৈছে প্ৰৱেশ দুৱাৰ পাৰ্কখনৰ মেইন দুৱাৰ হৈ গ'ল আমি সোমাই গ'লোঁ আৰু চাইডত আছে আপোনাৰ টিকেট চাবৰ বাবে এগৰাকী মহিলা চিকিউৰিটি তেওঁ আমাৰ টিকেট চাইছে আৰু তেওঁ আমাক লগতে কৈছে যে আমি পাৰ্কৰ ভিতৰত প্লাষ্টিক বটল লৈ যাব নোৱাৰোঁ ওৱান টাইম ইউজ কৰা বস্তু লৈ যাব নোৱাৰোঁ যাতে আমি সেই বস্তুবিলাক নি আমি গাড়ীখন লেতেৰা নকৰোঁ আৰু এটা মই আপোনালোকক ধুনীয়া বস্তু দেখুৱাবলৈ গৈছোঁ আপোনালোকে যাতে চাওঁ আৰু গম পাওঁ স্কেন কিউ আৰ ক'ড গছত স্কেন কিউ আৰ ক'ড থকা আজিলৈকে আপোনালোকে দেখা নাছিলে আৰু ময়ো দেখা নাছিলোঁ এয়া প্ৰথমবাৰ দেখা পাইছোঁ গছত স্কেন কিউ আৰ ক'ড লাগি থকা আৰু এটা বস্তু দেখুৱাবলৈ গৈছোঁ মই আপোনালোকক পাৰ্কখনৰ ভিতৰতে থকা আপোনালোকে চাই গম পাব মই কি দেখুৱাবলৈ গৈ আছোঁ আহক চাওঁ ৰাস্তাৰ নিচিনা কিছুমান বনাই ৰাখিছে এই ৰাস্তাই হয় এইটো হৈছে ৰাজবাৰী উজানটা প্লাছ চৰি উজানটা প্লেচ মই ৰাজবাৰীৰ বিষয়ে আগতে এটা ভিডিঅ' বনাই ৰাখিছোঁ আপোনালোকে চাব পাৰে এটা মন্দিৰ হয় যোনটো ত্ৰিপুৰাত আছে যিবোৰ ৰাস্তা লাগিছে সেই ৰাস্তাবিলাক ত্ৰিপুৰাৰ মেইন ৰোড হয় হাইৱে হয় এখন এখন দেখিছে দলং আছে এখন অৰিজিনেলি এনেকুৱা দলং আছে তাৰমানে এখন এইটো চাওক এইটো হৈছে ত্ৰিপুৰাৰ আগৰতলাত অৱস্থিত আগৰতলা ৰেলৱে ষ্টেচন ষ্টেচন ধুনীয়া হয় ষ্টেচনটো এই চব আৰু এডাল কিছু দেখিব পাইছে আপোনালোকে স্কেন কিউ আৰ ক'ড এইজন ৰাস্তা দলং এই ৰাস্তা এইটো এটা জেগা হয় জেগাটোৰ নাম হৈছে নিৰ্মাল ইয়াৰ বিষয়ে মই মোৰ অন্য এটা ভিডিঅ'ত মই কৈছোঁ দেখুৱাইছোঁ আপোনালোকে চাব পাৰ্কখন চব পুৰা সেউজীয়া এয়া চব দলং দেখা পাইছে আৰু এখন এখনো অৰিজিনেলি দলং তেনেকুৱা আছে এই ৰাস্তাবিলাক হৈছে এইবিলাক হাইৱে আৰু মেইন ৰোড এইটো চাওক এইটো হৈছে মাতাবাৰী মন্দিৰ এইটো হৈছে আপোনাৰ উদয়পুৰত মই আপোনালোকৰ নেক্সট ভিডিঅ'ত দেখুৱাম মই এই মাতাবাৰী মন্দিৰটো এই কিছুমান মূৰ্তি বনাই থোৱা আছে আকৌ এখন দলং পালোঁ এইটো এটা চাবলগীয়া জেগা হয় যিটো মই বিশেষকৈ নাজানো বাৰু মই যদি পাৰোঁ আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম এয়া চাওক এইটো এটা বৌদ্ধ টেম্পল হয় আছে
একচুয়ালি নালা নহয়, সেইবিলাক নদী হয়। মানে তেওঁলোকে দেখুৱাব বিচাৰিছে মানে ত্ৰিপুৰাৰ ভিতৰত চাবলগীয়া বস্তু কি কি আছে, চাবলগীয়া জেগা কি কি আছে, ত্ৰিপুৰাত কিয় বিখ্যাত, ত্ৰিপুৰাত কি কি আছে, ত্ৰিপুৰাৰ ৰাস্তা কেনেকুৱা, ত্ৰিপুৰাৰ দলং কেনেকুৱা, ত্ৰিপুৰাত কি কি নদী আছে, তেওঁলোকে সেই গোটেইখিনি বস্তু এই হেৰিটেজ পাৰ্কত দেখুৱাব বিচাৰিছে। যাতে এনেকুৱা লাগে আপোনালোকে হেৰিটেজ পাৰ্কত সোমালে গোটেই ত্ৰিপুৰাখন যাতে দেখা পাইছে, সেনেকুৱা যাতে আপোনালোকৰ অনুভৱ হয়, সেই অনুভৱটো আনিবৰ বাবে তেওঁলোকে ইয়াতে এইবিলাক বনাই ৰাখিছে। আৰু আমি ৰাস্তালে গৈ আছোঁ। এই পাৰ্কখন বহুত ডাঙৰ হয়। যদি মই গোটেই পাৰ্কখনৰ ভিডিঅ' বনাওঁ কমেও 1-1.5-2 ঘণ্টা লাগি যাব। মই থুলমূলকৈ ভিডিঅ'টো বনাই দিছোঁ। আৰু এখন বৰ্ড দেখিছে, এই বৰ্ডখনত যিমানখিনি ছবি আছে, ছবি মানে চৰাই, চিৰিকটি, পখিলা, সাপ, বেং, এই সকলোবোৰ এই পাৰ্কখনতে পোৱা যায়, এই পাৰ্কখনৰ ভিতৰতে আছে মানে। আৰু এইটো চাওক, এইটো এটা চৰাই বনাই ৰাখিছে, কিন্তু আৰ্টিফিচিয়েল হয়, কিন্তু দেখিবলৈ লাগিছে যেন একেবাৰে অৰিজিনেল। এয়া চাওক, আৰু এটা কৈছোঁ স্কেন কিউআৰ ক'ড। পাৰ্ক হয় এটা মিথুন বনাই ৰাখিছে, আৰু মিথুনৰ তলপিনে যিখিনি জংঘল নিচিনা দেখা পাইছে, সেইখিনি মানে পাৰ্কৰ ভিতৰৰে জংঘল হয়। মানে ক'ব গ'লে সেই জংঘলত যি চৰাই, সাপ, পখিলা আদি জীৱবিলাক থাকে, তেওঁলোক তাত যাতে থাকিব পাৰে, তাৰ বাবে মেইনলি বনোৱা হৈছে মোৰ হিচাপত। পাৰ্কখনৰ ভিতৰত থকা এই ষ্টেজটো চাওক, কি ধুনীয়া ষ্টেজ তেওঁলোকে বনাইছে। এই দুজন হৈছে বাংলাদেশী পৰ্যটক যি মই ইয়াতে লগ পালোঁ আৰু তেওঁলোকৰ কাৰণে বন্ধুত্ব গৈ উঠিল। তেওঁলোকে কি কয় শুনক এবাৰ। অপূর্বর সাথে এসে হেরিটেজ পার্কে পরিচয় হলো। আপনারা সবাই হেরিটেজ পার্কে আসবেন, খুব সুন্দর প্রাকৃতিক সৌন্দর্য একটা জায়গা। এখানে পাখির কলকাকলি আছে, এখানে ঐতিহ্যবাহী অনেক জিনিস আছে, রেপ্লিকা হিসেবে দেওয়া আছে। এগুলো একটা দেখলে হয়তো মনে হবে যে সবগুলি দেখা হয়ে গেছে। আপনারা সবাই আসবেন বেড়াতে। এওঁলোকৰ লগত মোৰ ঘুরি ভাল লাগিল। ইয়াৰ পিছত তেওঁলোকৰ হোটেলত যাবগৈ, মই মোৰ হোটেলত যামগৈ, আৰু লগ নাপাম। তথাপিও আমি এনজয় কৰোঁ আবেলিটো। এয়া চাওক, তাৰপৰা ওলালোঁ। এতিয়া আমি আকৌ সেই ৰাস্তাৰে গৈ আছোঁ। এইখন এখন দলং, মই আগতেও আপোনালোকক কৈছোঁ। Thank you.
দেখা পাবো। ষ্টেচন আপোনালোকে যেতিয়া ট্ৰেইনত যাব ত্ৰিপুৰালৈ তেতিয়া এই ষ্টেচনবিলাক আপোনালোকে দেখা পাব। ইয়াৰ ৰেল লাইন এয়া চাওক, আৰু এটা টাৰ্নেল দেখা পাইছে। এই টাৰ্নেলবিলাক ধুনীয়া হয়। ৱেলকাম টু আম্বাছা। আমি এতিয়া অসমৰ পিনে আহি আছোঁ। এই চাওক ৰেলৱে ব্ৰিজ এখন, ত্ৰিপুৰাৰ পৰা ওলাই অসমত আহি আছোঁ। লাষ্ট ষ্টেচন মানে অসমৰ সীমাৰ এইটো লাষ্ট ষ্টেচন হয়। তাৰমানে আমি ইয়াৰ পৰা ওলাব লৈছোঁ। চাওক কি ধুনীয়া বাঁহ গছেদি বনাই থোৱা ৰাস্তা। এটা ধুনীয়া পৰিৱেশ। আমি আস্তে আস্তে এতিয়া তলত গৈ আছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চালে আৰু পাৰ্কখনত